স্বাগতম দ্রুত সংবাদলে স্টুডিওত মই পাপৰি মহানগৰী নুনমাতিত লোমহৰ হক হত্যাকাণ্ড যুৱকক হত্যা কৰি স্কুটিত লৈ ঘূৰাই ফুৰালে দুৰ্বৃত্ত নুনমাতি নিউ গুৱাহাটী গণেশ মন্দিৰৰ 12 নং পথত মৃতদেহটো পেলোৱাৰ চেষ্টা কৰিছিল দুৰ্বৃত্তই স্থানীয় লোকে দেখা পথ 14 নং পথৰে লৈ যোৱাৰ চেষ্টা কৰে 14 নং পথৰ চিচিটিভিত আবদ্ধ হৈছে সকলো দৃশ্য দুৰ্বৃত্তই মারপিট কৰি হত্যাকাণ্ড সংঘটিত কৰিলে এজন যুৱকক ঘটনাটো সংঘটিত হৈছে শনিবাৰে সন্ধিয়া 6 বজাত স্কুটিত যুৱকজনক পেলাই থৈ পলায়ন কৰে দুৰ্বৃত্তই যুৱকজনক মারপিট কৰি আঘাতপ্ৰাপ্ত অৱস্থাত যুৱকজনক স্কুটিত লৈ যোৱাৰ দৃশ্য কেমেৰাত বন্দী হৈছে যুৱকজনৰ নাম হৈছে ৰোহিত দৰ্জী ঘৰ হৈছে বামুনী মৈদামত হত্যাকাণ্ড সংঘটিত কৰি দুৰ্বৃত্তই মৃতদেহ পেলাই থবলৈ আহোঁতে ৰাইজে দেখা পায় নুনমাতি আৰক্ষী খবৰ দিয়ে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰে আৰু তাৰ পিছতে নিউ গুৱাহাটী যুৱক হত্যাৰ নন তথ্য পোহৰলৈ আহে ৰোহিত দৰ্জী হত্যাকাণ্ডত সংঘটিত কৰা স্থানো চিনাক্ত কৰা হয় যুৱককো চিনাক্ত কৰা হয় বিজয়া জ্যোতি এপাৰ্টমেণ্টৰ তৃতীয় মহলাৰ 3C ফ্লেটত সংঘটিত হৈছিল হত্যাকাণ্ড কাকলিবৰা নামৰ এগৰাকী মহিলাৰ নামত আছিল ফ্লেটটো ফ্লেটটোত কাকলিবৰা সৰুপুত্ৰ শুভ্ৰজিত আছিল ৰোহিত দৰ্জী নামৰ এগৰাকী যুৱক পুৱাৰ ভাগত আহিছিল শুভ্ৰজিত বৰাই ৰোহিত দৰ্জীক ফ্লেটটোৰ ভিতৰতে হত্যা কৰি লিফ্টেৰে নমাই গণেশ মন্দিৰ পথৰ 14 নং উপপথত পেলাই থৈ গৈছিল চিচি কেমেৰাত আবদ্ধ সকলো দৃশ্য ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে সকলো দৃশ্য ইজৰাইলত নিহতৰ সংখ্যা 5 লৈ বৃদ্ধি পাইছে হামাছৰ আক্ৰমণত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ইজৰাইলত হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী হুংকাৰ দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহৰ হুংকাৰ হামাছক ধূলিৰ সৈতে মিলাই দিয়াৰ হুংকাৰ ইজৰাইলৰ সেনাই প্ৰতিটো অঞ্চলতে তালাচী চলাইছে ঘৰে ঘৰে সোমাই তালাচী ইজৰাইলী সেনা হামাছক ধ্বংস কৰিবলৈ পূৰ্ণ শক্তি প্ৰয়োগ কৰিছে হামাছে আশ্ৰয় লোৱা সম্পূৰ্ণ চহৰখন ধ্বংস কৰি দিব গাজাৰ পৰা সকলোকে আঁতৰি যোৱাৰ নিৰ্দেশ দিছে ইজৰাইলৰ প্ৰত্যাক্ৰমণ হামাছক গাজাৰ পেলেষ্টাইনী আৱাসত ইজৰাইলৰ আক্ৰমণ দেওবাৰে পুৱা আক্ৰমণত 232 জন পেলেষ্টাইনী নিহত হৈছে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়াইফ গেলেণ্টৰ হামাছক সকিয়নি হামাছে ডাঙৰ ভুল কৰিলে ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব গাজাৰ সকলো প্ৰান্ততে ইজৰাইল সেনাৰ তালাচী চলিছে ইজৰাইল আক্ৰমণৰ সন্দৰ্ভত হামাছৰ কামাণ্ডাৰ ইজৰাইলে নাৰীৰ ওপৰত কৰা আক্ৰমণৰ প্ৰতিশোধ এয়া গাজাত ইজৰাইলৰ প্ৰত্যাক্ৰমণ আৰম্ভ হামাছে ইজৰাইলত ধ্বংসলীলা চলোৱাৰ পিছতে গাজাত বায়ুসেনাৰ আক্ৰমণ ইজৰাইলত হামাছৰ আক্ৰমণত 5 শতাধিক ইজৰাইলী নাগৰিকৰ মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণত 2 শতাধিক পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হৈছে শনিবাৰে হঠাতে পেলেষ্টাইনৰ সন্ত্ৰাসবাদী সংগঠন ইজৰাইলত প্ৰৱেশ কৰি হাজাৰ হাজাৰ ৰকেট আৰু গুলী বৰ্ষণেৰে আক্ৰমণ চলায় ইজৰাইলৰ ৰাজধানী তেল আবিভ আৰু জেৰুজালেমক লক্ষ্য কৰি আক্ৰমণ কৰে হামাছে অস্ত্ৰধাৰী হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ চহৰসমূহত প্ৰৱেশ কৰি ঘৰে ঘৰে গৈ নিৰীহ ইজৰাইলীক হত্যা কৰাৰ লগতে কেইবাজনকো অপহৰণ কৰিছে অপহৃত গাজা ষ্ট্ৰীপলৈ যোৱাৰ সন্দেহ গাজা ষ্ট্ৰীপেৰে ইজৰাইলত প্ৰৱেশ কৰিছিল হামাছে হামাছৰ আক্ৰমণৰ পিছতে পেলেষ্টাইনক প্ৰত্যুত্তৰ দিছে ইজৰাইলে হামাছৰ বিৰুদ্ধেও যুদ্ধত নামিছে ইজৰাইলী সেনা হামাছৰ ইজৰাইল আক্ৰমণৰ পাছতে আক্ৰমণৰ এটা ভিডিঅ' সকলোকে হতচকিত কৰিছিল জোকাৰি গৈছিল সমগ্ৰ বিশ্ব হামাছ উগ্ৰপন্থীয়ে উলংগ কৰি এখন বাহনত উঠাই ফুৰাইছিল এগৰাকী মহিলাক প্ৰথম অৱস্থাত মহিলাগৰাকীক ইজৰাইলৰ সেনাৰ লোক বুলি ভবা হৈছিল প্ৰকৃততে মহিলাগৰাকী ইজৰাইলৰ সেনা নাছিল ইজৰাইলৰ নাগৰিকো নাছিল তেওঁ আছিল এগৰাকী জাৰ্মান পৰ্যটক জাৰ্মান নাগৰিক 30 বছৰীয়া ছানি লাওক ইজৰাইলত আয়োজিত এটা সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈছিল শান্তিৰ বাবে গাজাৰ সীমান্তত আয়োজিত এই সংগীতানুষ্ঠানত ভাগ ল'বলৈ গৈ মৃত্যুমুখত পৰিল জাৰ্মান যুৱতীগৰাকী কেৱল সেয়াই নহয় মৃত্যুৰ পিছতো সন্ত্ৰাসবাদী সংগঠনে হামাছে এইগৰাকী যুৱতীক উলংগ কৰি ইজৰাইলৰ পথত ঘূৰাই ফুৰালে ইজৰাইলত সন্ধানহীন বলিউডৰ অভিনেত্ৰী ইতিমধ্যে সন্ধান পোৱা গৈছে অভিনেত্ৰী নুছৰত ভাৰুচাৰ হামাছৰ আক্ৰমণৰ পিছতে সন্ধানহীন হৈ পৰিছিল সকলো চিন্তান্বিত হৈ পৰিছিল নুছৰতৰ ঘনিষ্ঠ লোকে প্ৰকাশ কৰিছিল এই তথ্য হামাছৰ আক্ৰমণৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে ইজৰাইলে গাজালৈ অত্যাৱশ্যকীয় সামগ্ৰী ৰপ্তানি বন্ধ কৰি দিছে বিদ্যুতৰ লগতে ইন্ধন আৰু অত্যাৱশ্যকীয় সামগ্ৰী ৰপ্তানি বন্ধ কৰিছে ইজৰাইলৰ চৰকাৰে হামাছৰ বিৰুদ্ধে প্ৰত্যাক্ৰমণ কৰাৰ লগতে বন্ধ কৰা অত্যাৱশ্যকীয় সামগ্ৰীৰ যোগান ইজৰাইলত পেলেষ্টাইনী আক্ৰমণৰ গৰিহণা ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কীৰ গৰিহণা বিশ্বক ইজৰাইলৰ কাষত থিয় দিয়াৰ আহ্বান আক্ৰমণৰ গৰিহণা জেলেনস্কী ইজৰাইলৰ চুবুৰীয়া ৰাষ্ট্ৰ লেবানন আৰু এই লেবাননত আছে শক্তিশালী সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহ হিজবুল্লাহ পেলেষ্টাইন তথা হামাছৰ সমৰ্থক ইজৰাইলত হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলৰ দিশে হিজবুল্লাৰ কেডাৰ ধাৱমান হোৱাৰ দৃশ্য কেমেৰাত বন্দী হৈছে আফগানিস্তানৰ হেৰাটত ভয়ংকৰ ভূমিকম্পত 100ৰো অধিক লোক নিহত হৈছে প্ৰবল ভূমিকম্পত আহত হৈছে 100ৰো অধিক লোক ফাৰাহ আৰু বাঘিজ প্ৰদেশেৰে 15খন গাঁও সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে জিন্দাজান জিলাৰ 7.7 কিলোমিটাৰ ভূগৰ্ভত ভূমিকম্পৰ অভিকেন্দ্ৰ 6.3 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি অসমলৈ উভতিৰ বান বিধ্বস্ত ছিকিমত আবদ্ধ অসমৰ 140জনকৈ শিক্ষাৰ্থী দুৰ্গম অঞ্চলত আবদ্ধ শিক্ষাৰ্থী তথা লোকসকলক উদ্ধাৰ কৰি আনিলে অসমলৈ ছিকিমত থকা অসমৰ লোকসকলক তথ্য সংগ্ৰহ পৌৰ নিগমৰ আয়ুক্তৰ নেতৃত্বত যোৱা দলটোৰ
Sikkimo jibonte uthar nikhus hena jwan Sikkimo 4 dinor pisot uthar hoise nirdishto hena jwan jibito obosthat uthar hoise ejon jwan Tista nodi banot khondhani hoisele jwan jon Lingham taror pra uthar kora hoise jwan jon e porjonto Sikkimot 88 dik lokor mrityu hoise উত্তর সিকিমত অব্যাহত আছে উদ্ধার অভিযান 56 গৰাকী লোকক উদ্ধার কৰিছে আইটিবিপিয়ে সুংঠামৰ পৰা উদ্ধার লোকসকল 52 গৰাকী পুৰুষ আৰু 4 গৰাকী মহিলা সিকিমত পান্ধানিন অসমৰ জোৱানৰ মৃতদেহ উদ্ধার হৈছে বাক্সাৰ আনন্দবজাৰৰ মিটু কলিতাৰ মৃতদেহ উদ্ধার হৈছে আলিপুৰ দুৱাৰত কৰ্মৰত আছিল মিটু বিভাগীয় নিৰ্দেশ অনুসৰি সিকিমলৈ গৈছিল পৰিয়ালৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিল আইসিসি বিশ্বকাপত দেওবাৰে প্ৰথমখন যুঁজত নামে টিম ইণ্ডিয়া দিনৰ 2 বজাত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে চেন্নাই এম এইচ দাম্বৰম ষ্টেডিয়ামত টিম ইণ্ডিয়াৰ খেল বিশ্বকাপত টিম ইণ্ডিয়াৰ প্ৰথমখন খেলক লৈ উৎকণ্ঠিত ক্ৰিকেট প্ৰেমী বিজেপিৰ অমৃত কলেজ যাত্ৰাত অংশ লৈছিল কংগ্ৰেছৰ দহ বিধায়কে নাম সহ সংবাদ মাধ্যমৰ আগত তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী কংগ্ৰেছত বিজেপিৰ এজেণ্ট আছে যদি ৰাজীৱ ভৱন বন্ধ কৰিবলৈ পৰামৰ্শ নিজন নহয় অমৃত কলেজ যাত্ৰাত 10 গৰাকী কংগ্ৰেছৰ বিধায়কে অংশগ্ৰহণ কৰিছে বঙাইগাঁৱত আব্দুল বাতেন খণ্ডকাৰ কাছাৰত খলিলুদ্দিন মজুমদার দৰঙত বসন্ত দাস এআইডিএফৰ বিধায়ক মুজিবুৰ ৰহমান ধুবুৰীত আব্দুল সোবান আলী সরকার গৰিপুৰৰ বিধায়ক নিজামুৰ ৰহমান নন্দিতা দাস ভাস্কৰ বৰুৱা ৰেকিবুদ্দিন আহমেদ কৰিমগঞ্জত কমলাক্ষদে পুৰকাষ্ট সিদ্দিক আহমেদ ঢিঙৰ আমিনুল ইছলাম উত্তৰ হালমৰ আমিনুল ইছলাম হকিকান্ত দাসে অংশগ্ৰহণ কৰিছে বিজেপিৰ অমৃত কলহ যাত্ৰাত দেৱৰ সামৰণি চীনৰ হাংজুত অনুষ্ঠিত এছিয়ান গেমছ 107টা পদক লাভ কৰি অভিলেখ কৰিছিলে ভাৰতে 28টা স্বৰ্ণ 38টা ৰূপ আৰু 41টা ব্ৰঞ্জৰ পদকেৰে তালিকাৰ চতুৰ্থ স্থানত আছে ভাৰত পদকৰ তালিকাৰ শীৰ্ষত আছে চীন এছিয়ান গেমছৰ ইতিহাস কৰিছিলে ভাৰতে পদকৰ তালিকাৰ চতুৰ্থ স্থানত ভাৰত 23 ছেপ্টেম্বৰৰ পৰা চীনৰ হাংজুত অনুষ্ঠিত এছিয়ান গেমছত অংশগ্ৰহণ কৰিছে 655জনীয়া ভাৰতীয় দলে 2018 চনৰ জাকাৰ্টাত অনুষ্ঠিত এছিয়ান গেমছত 70টা পদক লাভ কৰাৰ অভিলেখ ভংগ কৰিলে ভাৰতে 2023 চনৰ এছিয়ান গেমছত ভাৰতৰ বাবে শ্বুটিঙে অভূতপূৰ্ব 22টা পদক লাভ কৰিছে য'ত 7টা সোণৰ পদক আছে ইফালে হাংজুত মাত্ৰ 4খন দেশে 100টাতকৈও অধিক পদক লাভ কৰিছে বৰ্তমানলৈ 200টা সোণৰ পদকেৰে 382টা পদক লাভ কৰি শীৰ্ষত আছে চীন আনহাতে দ্বিতীয় স্থানত আছে জাপান আৰু তৃতীয় স্থানত আছে কোৰিয়া বেংগালুৰুত ভয়ংকৰ অগ্নিকাণ্ডত 12জন লোকৰ মৃত্যু হৈছে বোমা ফটকাৰ গুদামৰ সৈতে থকা দোকানত অগ্নিকাণ্ড 12জন লোক নিহত হোৱাৰ লগতে আন 4জনৰ অৱস্থা সংকটজনক শনিবাৰে বিয়লি সংঘটিত হৈছে অগ্নিকাণ্ড এনেকেল তালুকৰ এট্টিবেলে অঞ্চলত এই ঘটনা সংঘটিত হৈছে দোকানখনৰ ভিতৰত কাম কৰি থকাৰ সময়তে অগ্নিকাণ্ড পুনৰ উত্তপ্ত মণিপুৰ এবাৰ মন্ত্ৰী ঘৰত বোমা বিস্ফোৰণ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী জুম নাম খেমচান্দৰ ঘৰত বিস্ফোৰণ শনিবাৰে নিশা সংঘটিত বিস্ফোৰণৰ পিছতে আতংকময় পৰিৱেশ বিস্ফোৰণত আহত হৈছে এজন চি আৰ পি এফ জোৱান এই আক্ৰমণক গৰিহণা মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ সহজ নহয় অনিল নগৰ নবীন নগৰৰ কৃত্ৰিম বান সমস্যাৰ সমাধান জলবন্দী মহানগৰবাসীক নৰক যন্ত্ৰণাৰ মাজতে এই স্বীকাৰোক্তি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে সংবাদ মাধ্যমৰ ওচৰত কৃত্ৰিম বান ৰোধৰ চাবি আছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে এবাৰ গুৱাহাটীত বহুত পানী কম হৈছে আনহাতে সাংবাদিকে সমালোচনা নকৰিলে মহানগৰীৰ কৃত্ৰিম বানৰ উৎসস্থলীত উচ্ছেদ অভিযান চলিব বৰচলাৰ নলা অপচৰাৰ ওচৰত বন্ধ কৰি থোৱাৰ বাবে এবাৰ বি বৰুৱাৰ ওচৰত পানী হৈছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য বাহেতা চাৰিআলিৰ বিহিয়াত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অমৃত কলেজ যাত্ৰাৰ অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগত অমৃত কলেজ যাত্ৰাত অংশগ্ৰহণ মন্ত্ৰী পীয়ুষ হাজৰিকা সাংসদ দিলীপ শইকীয়া কমলপুৰৰ বিধায়ক দিগন্ত কলিতা বাইহাটাত উপস্থিত হৈ বিৰোধী কটাক্ষ মুখ্যমন্ত্ৰী অমৃত বৃক্ষৰ বিতৰ্ক সন্দৰ্ভতো প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী বৃক্ষৰোপণৰ পিছত হোৱা বৰষুণে বিৰোধীৰ মুখত ক'লা ৰং সানিলে বুলি মন্তব্য কৰ্ণাটক আৰু মধ্যপ্ৰদেশেও অসমৰ অৰুণোদয় আঁচনি আৰ্হি গ্ৰহণ কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰী গুৱাহাটী পুনৰ চোৰাং সোণ জব্দ গুৱাহাটী ৰেল ষ্টেচনত জব্দ হৈছে প্ৰায় 1.5 কিলো চোৰাং সোণ অমৰনাথ নামৰ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ আগৰতলা দেওঘৰ এক্সপ্ৰেছৰ পৰাও জব্দ হৈছে চোৰাং সোণ জি আৰ পিয়ে জব্দ কৰিছে চোৰাং সোণখিনি নিয়মীয়া তালাচীৰ সময়তে জব্দ চোৰাং সোণখিনি শিলচৰ আৰক্ষীক চেলেঞ্জ বাইক চোৰ এছ পি কাৰ্যালয়ৰ সন্মুখৰ পৰাই স্কুটি চুৰি দুৰ্বৃত্ত চুৰি কৰি লৈ গ'ল কংসৰ স্কুটি চি চি টিভিত বন্দী হৈছে স্কুটি চুৰৰ দৃশ্য স্কুটি চুৰি কৰিবলৈ আহিছিল দুই যুৱক এছ পি কাৰ্যালয়ৰ সন্মুখৰ পৰা স্কুটি চুৰি খেলত তীব্ৰ চাঞ্চল্য নগৰবেৰা জলজলী নদীত নাও দুৰ্ঘটনাগ্ৰস্ত মালিবাৰীত নাও খেল প্ৰতিযোগিতাত অঘটন নদীৰ বুকুত ডুব গ'ল প্ৰতিযোগীসহ নাও আল আমিন নামৰ নাওখন দুৰ্ঘটনাগ্ৰস্ত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে নাওখনৰ প্ৰতিযোগীসকল নৈৰ বুকুত সাঁতুৰি প্ৰাণ ৰক্ষা প্ৰতিযোগীসকলৰ এছ ডি আৰ এফে উদ্ধাৰ কৰিছে বহু প্ৰতিযোগীক যোৰহাট জিলা পৰিবহণ বিভাগে এখন বিশেষ ট্ৰাকৰ পৰা সংগ্ৰহ কৰা কৰৰ পৰিমাণে অভিলেখ সৃষ্টি কৰিছে দীৰ্ঘদিন ধৰি কৌশলেৰে কৰ ফাঁকি দি অহা বাহনখনৰ পৰা পৰিবহণ বিভাগে সংগ্ৰহ কৰে মুঠ 63,4698 টকা অ' এন জি চিৰ কামত ব্যৱহাৰ কৰা মেন ভি এছ পি ইনষ্ট্ৰুমেণ্ট ভেনচমুকৈ মান ট্ৰাক ৰূপে পৰিচিত গাড়ীখনৰ পৰা যোৰহাট জিলা পৰিবহণ বিষয়াই সংগ্ৰহ কৰিছে বৃহৎ পৰিমাণৰ কৰ
2015 চনতে গোখলেৰে শ্ৰেণী খলনি কৰি সামগ্ৰী কঢ়িওৱা ট্ৰাক বুলি পঞ্জীয়ন কৰি 78671 টকা কৰ পৰিশোধ কৰিছিল 2013 বৰ্ষলৈকে মালবাহী ট্ৰাক হিচাপে মুঠ 203479 টকা কৰ পৰিশোধ কৰিছে জৰহাট জিলা পৰিবহণ বিষয়ে তদন্ত ধৰা পেলাইছে জালিয়াতি Nolbari Horpodonkhonot Hiku Mrityuk Loi Kothor Swasthya Bibhag Nolbari Medical College Hospitalot Dui Nurse Hostimulok Bodoli Egorakik Mukalmualoi Aru Angorakik Tihule Bodoli Kora Hoise Dui Nurse Biruddhe Rogir Obhibhabokok Durbyabohoro Obhijog Ase 3 Octoborot Hiku Mrityuk Loi Utopto Hoisil Nolbari Medical College Hospital Horpodonkhonot Mrityu Hoisil Konmani Ishani Kaisopor Ishani Mrityur Prathomik Todontote Dui Nurse Bodoli Kora Hoise Nikha Kortoborot Thoka Chikitsokor Biruddheo Ki Gre Byabostha Lobo কেশৰ কামনৰ বলি 14 বছৰীয়া কিখুৰী হাত মাহৰ অন্তহত্তা হৈছে হস্ত শ্ৰেণী ছাত্ৰগৰাকী ঘটনা সংঘটিত হৈছে ভুজখোৱা চাপৰি পৰিয়ালৰ এজাহাৰৰ ভিত্তিত 45 বছৰীয়া নাছে তালিকাত কৰিছে বৰঘাট আৰক্ষীয়ে দুধনৈত ৰাইজৰ ৰুখ ছিলনি চুৰ চুৰি কৰি পলাবলৈ লওঁতে ৰাইজৰ হাতত ধৰা পৰিল চুৰ চুৰৰ পিঠিত পৰিল ঔকিল জেংৰেক কে মামিন নামৰ লোকজনৰ দেহলৈ বিদ্ৰোহ ছটিয়াই দি আত্মজ্যোতি থাকিব নোৱাৰা হৈছে লোকজন বেগ লৈ পলায়ন কৰা চুৰটোক হাতে লোটে কৰায়ত্ব কৰে স্থানীয় ৰাইজে 8 বছৰীয়া পুত্ৰ আৰু শাহুক হোটেলত এৰি বুৱাৰী সন্ধানহীন হাহুৰ হৈতে মৰাণৰ বেংকলৈ গৈ ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে জুলি বুৰা গোহাঁই নামৰ মহিলা গৰাকী পুত্ৰৰ মাতৃলে কাটৰ আবাদ মাজতে আছা ঘূৰি আহা মোৰ মনত পৰিছে হৰিয় গোপনংগত প্ৰচণ্ড আঘাত লৈ মৰণ কাটৰ চিঞৰ এগৰাকী কণমানি ছাত্ৰৰ ৰঙীয়া মাদ্ৰাছা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ গৰাকী বিদ্যালয়খনৰ শিক্ষক দিলবাৰ হোসেনে কৰা প্ৰহাৰত হৰিয় গোপনংগত প্ৰচণ্ড আঘাত পোৱাৰ অভিযোগ আমাৰ হাতত পাগলা হাতত জুৱাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষী তিনি জুৱাৰীক জুৱা খেলি থকা সময়ত আটক কৰিবলৈ সক্ষম হয় ৰহিজুদ্দিন শেখ ৰফিজুল হক আৰু সাহেৰ আলীক আটক কৰা হৈছে কোনো সন্তানৰ দ্বাৰা অৱহেলিত এগৰাকী বৃদ্ধা ঠিঙৰ বেট কাটি শিৱ মন্দিৰৰ চৌপদৰ ঠিং নগাঁও সংযোগী পথৰ দাঁতিত থকা এজোপা আহত গছৰ তলত তিনি চাৰি দিন ধৰি ৰদে বৰষুণে পৰি আছে সত্তৰ উত্তম বৃদ্ধাগৰাকী বৃদ্ধাগৰাকী কোনো আত্মীয়ে পেলাই থৈ যোৱাৰ সন্দেহ লক্ষীমপুৰত এবাৰ চোৰৰ টাৰ্গেট সোণৰ গহনা বিক্ৰী কৰা দোকান বিপুৰীয়া নগৰৰ ৰাধা গোবিন্দ জুৱেলাৰ্ছৰ পৰা দিন দুপৰতে চুৰে লৈ গ'ল 18 লাখ টকাৰ মূল্যৰ সোণৰ গহনা চুৰিকাণ্ডৰ সমগ্ৰ ঘটনা বন্দী হৈছে চিচি কেমেৰাত ডিব্ৰুগড় দক্ষিণত আমোলাপতিত এজন যুৱকৰ দেহত অত্যাধিক ড্ৰাগ সেৱন কৰি মৃত্যু হোৱাৰ খবৰ আহি পৰিছে মৰাণৰ আদিত্য ফুকন নামৰ 19 বছৰীয়া যুৱকজন মৰাণ ঔফুলীয়া শুভাংকৰ বৰা নামৰ আন এজন যুৱকে 7 অক্টোবৰত ডিব্ৰুগড়লৈ লৈ গৈছিল ঘটনাটোত হত্যাকাণ্ডৰ অভিযোগ পিছে পুৰণি গুদামত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা তীব্ৰবেগী বাহনৰ ডিভাইডাৰৰ পৰা উফৰি এটা বাসগৃহত খুন্দা মাৰে বাহনে স্কৰ্পিঅ' বাহনখন দুৰ্ঘটনাত চেপেটা হৈ পৰে অগ্নিনিৰ্বাপক বাহিনী SDRFএ উদ্ধাৰ কৰে চালক ধীৰু কুমাৰ ছেত্ৰীৰ মৃতদেহ ৰূপহী এটা শালপাৰাত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে দখ হয় চাৰিচুকীয়া ছুইফ্ট বাহন নগাঁৱৰ পৰা তেজপুৰ অভিমুখে গৈ থকা অৱস্থাত শালপাৰাত দুৰ্ঘটনাত পতিত হয় বাহনখন ৰাইজে উদ্ধাৰ কৰে আৱদ্ধ হৈ পৰা চালকক সামগ্ৰীৰ পাইপলাইনত চুৰি অইল ইণ্ডিয়াৰ পাইপ কাটিলে দুৰ্বৃত্তই মাটিৰ তলত পাইপ কাটে গাঁত খান্দি সামগ্ৰী পঠৰুৱা চুকৰ পথাৰত এই ঘটনা পথাৰৰ লগতে থকা হাবিৰ কাষত এই ঘটনা শনিবাৰে নিশাই অইল ইণ্ডিয়াৰ দল উপস্থিত হয় ঘটনাস্থলীত পূৰ্বেও একে ঠাইতে গাঁত খান্দিছিল পাইপ খানাপাৰাত ভয়ংকৰ ঘটনা দহচকীয়া গেছ ভৰ্তি টেংকাৰত অগ্নিকাণ্ড পুৱাৰ ভাগত হঠাৎ অগ্নিকাণ্ড সংঘটিত হয় টেংকাৰখনত খানাপাৰাৰ পৰা যোৰাবাট অভিমুখী পথত এই ঘটনা 5খন অগ্নিনিৰ্বাপক বাহিনীৰ বাহনে জুই নিয়ন্ত্ৰণ কৰে টেংকাৰখনে LPG সৰবৰাহ কৰিছিল ইমানুৱেল মুছাহাৰী বিজেপি ত্যাগ বিজেপিৰ দলত আন এক আঘাত এজনৰ পিছত আনজন বিজেপি নেতাই ত্যাগ কৰিছে দল সুমৰং হাং জয়ৰাম ইংলেঙৰ পিছত এবাৰ প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰী বিজেপি ত্যাগ বিপিএফত যোগ দিব ইমানুৱেল মুছাহাৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অমৃত কলহ যাত্ৰাৰ আদৰণীয় পদক্ষেপ দলীয়ভাৱে নহয় দেশৰ নাগৰিক হিচাপে অনুষ্ঠানত অংশগ্ৰহণ কৰিছো প্ৰধানমন্ত্ৰীৰ কাম কাজৰ প্ৰতি সদায় সমৰ্থন আছে অমৃত কলহ যাত্ৰাত অংশ লৈ মন্তব্য কৰিলে কাউন্সিলৰ মাছুমা বেগমে 2000 টকীয়া নোটৰ জৱনিকা শনিবাৰে অন্ত পৰিল নোট জমা লোৱাৰ সেই একদিন এতিয়াৰে পৰা বেংকত আৰু 2000 টকীয়া নোট জমা নলয় বেংকত নোট জমা কৰাৰ অন্তিম দিন আছিল 7 অক্টোবৰ মুম্বাইৰ ৰাজপথত বতাহত উৰিছে টকা ফ্লিপকাৰ্টৰ সামগ্ৰী কঢ়িওৱা এখন বাহনে ৰাজপথেৰে যাওঁতে উৰুৱাই দিলে 2000 টকীয়া নোট চিনেমাৰ দৰে ৰাজপথত টকা উৰুৱা দেখি স্বাভাৱিকতে বহুজনৰ মাজত সৃষ্টি হ'ল উৎসুকতা সকলোৰে মনত প্ৰশ্নৰ সৃষ্টি হ'ল যে ফ্লিপকাৰ্টৰ ট্ৰাকখনত কিয় টকা কঢ়িয়াই লোৱা হৈছিল ফ্লিপকাৰ্টৰ বিগ বিলিয়ন ডে চেলৰ সময়তে এনে দৃশ্য সকলোকে হতচকিত কৰি তুলিছে সকলোৰে মনত প্ৰশ্ন এয়া দুৰ্ঘটনা নে ফ্লিপকাৰ্টৰ আন প্ৰচাৰ কৌশল মুম্বাইৰ ৰাজপথৰ কেইছেকেণ্ডমানৰ এই ভিডিঅ' ইনষ্টাগ্ৰাম টুইটাৰত ভাইৰেল হৈ পৰিল বহুতে এই ভিডিঅ' আপলোড কৰি ধেমালি সুৰেৰে ক'লে কাইলৈ এইখন ক'ত চলিব লক্ষণীয়ভাৱে ফ্লিপকাৰ্টৰ সামগ্ৰী কঢ়িওৱা ট্ৰাকখনে বতাহত উৰুৱাই যোৱা প্ৰতিখন নোটেই আছিল 2000 টকীয়া আনহাতে শনিবাৰৰ দিনটোত আছিল 2000 টকা বেংকত জমানৰ অন্তিম দিন তাক লৈ বহুতৰ মনত প্ৰশ্ন উত্থাপন হৈছে যে টকা দিব নোৱাৰা টকা উৰাইছে নেকি বতাহত অহা এপ্ৰিলত শেষ হ'ব লুৰিণজ্যোতি গগৈৰ ৰাজনৈতিক কেৰিয়াৰ ইতিমধ্যে কাউণ্টডাউন আৰম্ভ হৈছে লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈৰ কথাৰ কোনো ভিত্তি নাই এই মন্তব্য কৰিছে ডিব্ৰুগড় বিজেপি বিধায়ক প্ৰশান্ত ফুকনে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ কটাক্ষ প্ৰশান্ত ফুকনৰ
Rizor Dolor Mukokarjola Homukotal Protibat, Guwahati Kutim Bad, Petro Tatik Masul Pretty Birutare Protibat, Kaito Homogrimula Pretty Biruto Protibat. অসমর সকলো বিধায়ক বিধায়িকা অন্তকরণেৰে বিজেপি দলৰ হৈতে আছে মাত্ৰ আনুষ্ঠানিকভাৱে যোগদান কৰিবলৈ হে বাকী আছে এই মন্তব্য কৰিছে হাজুৰ বিধায়িকা সুমন হৰিপ্ৰিয়া হাজুৰ অমৃত কলৰ যাত্ৰাত অংশ লৈ মন্তব্য কৰিছে সুমন হৰিপ্ৰিয়া নলবাৰীৰ অমৃত কলৰ যাত্ৰাত অংশ ললে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই নলবাৰী পাঁচ জানে মন্ত্রী গৰাকী হাতত কল লৈ মাটি সংগ্ৰহ কৰিলে কিখলে পুখুৰী পাৰত সম্পূৰ্ণৰূপে বন্ধ হৈছে খাওগালি খাওগালি তগ্নিকাণ্ডৰ পিছতে বন্ধ গুৱাহাটী পৌৰ নিগমে বন্ধ কৰিছে জিএনচিৰ কঠোৰ নিৰ্দেশৰ পিছতে এতিয়া হাহাকাৰ লাগিছে খাওগালি থলুৱা ব্যৱসায়ীসকলৰ মাজত খাওগালি পৌৰ নিগমৰ অভিযানৰ বিৰোধিতা কৰিছে ক্ষুদ্ৰ ব্যৱসায়ীসকলে খাওগালি বন্ধৰ পিছতে স্থায়ী ঠিকনা বিচাৰি চৰকাৰক অনুৰোধ জনাইছে ব্যৱসায়ীয়ে খাওগালি দোকান দি নিতো এক সুন্দৰ উপাৰ্জন কৰাৰ লগতে পৰিয়াল পোহপাল দি অহালোকসকলক এতিয়া মূৰত সৰক ভাগি পৰিছে ইফালে সদ্যহতে উচ্ছেদ নচলে খাওগলি বুলি মন্তব্য কৰিছে মেয়ৰ মৃগেন হৰণীয়ে জিএমচিয়ে বান্ধি দিব নতুন নিৰ্দেশনা যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকে কৰি থাকিব পাৰিব নতুন নিৰ্দেশনা মানি কৰিব লাগিব ব্যৱসায় অসম এথলেটিক সন্থাৰ উদ্যোগত দেওবাৰৰ পৰা সৰুখোজা ষ্টেডিয়ামত দুদিনীয়াকৈ অনুষ্ঠিত খেল মহাৰণ অসমৰ ভিন্ন স্থানৰ পৰা 800 খেলুৱৈ অংশগ্ৰহণ কৰিছে খেল মহাৰণত খেল মহাৰণৰ যোগেৰে অসমৰ গ্ৰামাঞ্চলত লুকাই থকা প্ৰতিভাসমূহ বিকশিত কৰাৰ লক্ষ্য Friday, Moidam story to post it all UNESCO became a potenti. Arampo, we saw the Jokatron and Kutu Poker for Jobekon. Ojahaki, Friday, Moidam story, UNESCO for Jobeko, Lim Singh Sianu posted for Pisote, Adorijon. Friday, where he was Hagor Zilla Pahakon or Logote, Hunari Bital, Hermes or Quarry, Ohomia Gamusa, Taya Humor Frasit, Ahomor from Pragota Pusak Sapcon, Aru Ahum Pug, Arakon Hangdang, people adorizon. UNESCO, Rikomos, became a Lim Singh Sianok. ভ্রমণ সূচীৰে মৈদাম ক্ষেত্ৰ ভ্ৰমণ কৰি ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধিগৰাকীয়ে মৈদাম ক্ষেত্ৰৰ তথ্য আৰু সমল সংগ্ৰহৰ লগতে মৈদামৰ ঐতিহাসিক গুৰুত্ব বিচাৰ কৰি ইয়াৰ ওপৰত দাখিল কৰিব প্ৰতিবেদন নাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰিণত হৈছিল চাইকেল ফেক্টৰীলৈ এতিয়া আকৌ কৃত্ৰিম বানপানীৰ ফলত বিনষ্ট হৈছে বিনামূলীয়াকৈ ছাত্ৰ ছাত্ৰীক যোগান ধৰিবলৈ অনা চাইকেলসমূহ চৰকাৰী ধনৰ এনে অপব্যৱহাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজে বাক্সার বৰিকা ডঙাত বন্যহসৰ কন্ট্ৰাক্ট বন্যহসৰ আক্ৰমণত এজন নিহত নিহত লোকজন বিশ্বদাস বন্যহসৰ খেদিবলৈ যাওঁতে অঘটন বন বিভাগে উদ্ধাৰ কৰিছে বিশ্বদাসৰ মৃতদেহ নিজৰ টায়াৰ পাংচাৰ গাড়ী স্প্ৰিং পাটি ভুসিং ভঙা পথলৈ পৰিণত হৈছে 15 নং ৰাষ্ট্ৰ ঘাইপথ জৰুৰীকালীন বাহন নাইবা এম্বুলেন্স সেৱা দুৰ্ঘটনাগ্ৰস্ত হৈছে ধেমাজিৰ পৰা লক্ষীমপুৰ অভিমুখে অথবা গুগামুখ দিশৰ পৰা ডিব্ৰুগড়লৈ যোৱা 15 নং ৰাষ্ট্ৰ ঘাইপথৰ এই অৱস্থা কলিয়াবৰত দেৱীৰ মেনমৰ প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত মিথিলবিসকল মেনমৰ মূৰ্তিত অন্তিম পৰক দিয়া দিনে ৰাতি ব্যস্ত হৈ পৰিছে শিল্পীসকল নলতলীৰ এক বৃহৎ মূৰ্তি নিৰ্মাণ প্ৰতিষ্ঠানত 10 গৰাকীক সহযোগী শিল্পীক লৈ দুৰ্গাৰ প্ৰতিমা নিৰ্মাণৰ ব্যস্ত উত্তম পাল ধুবুৰী শিল্পী সঞ্জীৱ বসাকৰ নিৰ্মিত দুৰ্গা প্ৰতিমাই চমক সৃষ্টি কৰিবলৈ সাজু হৈছে পুনৰ ব্যৱহাৰযোগ্য 27 কেজি তামৰ তাৰেৰে নিৰ্মাণ কৰিছে প্ৰতিমা প্ৰায় তিনি মাহৰ পৰা নিৰ্মাণ কৰি থকা দেৱী দুৰ্গাসহ সিংহ আৰু মহিষাসুৰ সম্পূৰ্ণ অৱয়বটো প্ৰতিমাটোত সম্পূৰ্ণৰ পথত কুম্ভকৰণ নিজৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ বাইহাটা চাৰিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সৃষ্টি হোৱা দ গাঁতবোৰ মেৰামতি নকৰাৰ অভিযোগ উত্থাপিত হৈছে ফলত বিপদ সংকুলভাৱে চলাচল কৰি আছে সৰু সৰু বাহনসমূহ মুকাজৰ 10 কোটি টকা ব্যয় সাপেক্ষে বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰিবলৈ লোৱা কলাক্ষেত্ৰ নিৰ্মাণ কাৰ্য বন্ধ 2018 চনতে তেতিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্যমন্ত্ৰীৰ ছিগনেচাৰ প্ৰজেক্টৰ আধাৰত আধাৰশিলা স্থাপন কৰিছিল নমাইলত ইএছটিএমৰ নৱাগত আদৰণি সভা অনুষ্ঠান ইএছটিএমৰ কৰ্তৃপক্ষৰ সহযোগত পুৰণি ছাত্ৰ ছাত্ৰীসকলে আয়োজন কৰিছে নৱাগত আদৰণি সভা মিছ ফ্ৰেছাৰ্ছ আৰু মিষ্টাৰ ফ্ৰেছাৰ্ছ আয়োজন কৰা হৈছে নতুন প্ৰজন্মই আইন শিক্ষাৰ প্ৰতি আগ্ৰহী হোৱাটো শুভ লক্ষণ বুলি উল্লেখ কৰিছে আমিন গাঁৱত এই অনুষ্ঠান অনুষ্ঠিত হৈছে প্ৰতিটো আগ্ৰহী শুভ লক্ষণ বুলি ইতিমধ্যে কোৱা হৈছে নতুন প্ৰজন্মই আৰু লগতে এই কথা উল্লেখ কৰিছে সুমনসি আমে চাহ বাগিচা স্থাপন কৰা হ'ব প্ৰতি মূৰ্তি চাহ বাগিচাত প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব এই কথা ঘোষণা কৰিছে অতুল বৰাই মন্ত্ৰী অতুল বৰাই এই কথা ঘোষণা কৰিছে বোকাখাতত উপস্থিত হৈ চাহ বাগিচাত উপস্থিত হৈ এই কথা উল্লেখ কৰিছে মন্ত্ৰী অতুল বৰাই কাজিৰঙাত বিধায়ক অখিল গগৈ উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীক চোকা ভাষাৰে সমালোচনা কৰিছে আৰু বিভিন্ন কাৰণত চোকা ভাষাৰে সমালোচনা কৰিছে অখিল গগৈ এক সংবাদমেল অনুষ্ঠিত কৰিছে আৰু ভাষাৰে চোকা ভাষাৰে সমালোচনা কৰিছে বিশেষভাৱে কৃত্ৰিম বানপানীক লৈ করিমগঞ্জের শিববাড়ি রোডত চাঞ্চল্যকর ঘটনা এগারী কলেজিয়া ছাত্রক চোকা অস্ত্রে আক্রমণ আন এটা ছাত্রর দল আক্রমণ গুরুতরভাবে আহত জয়প্রকাশ দাস নামের ছাত্রজন বর্তমানে করিমগঞ্জ অসামরিক চিকিৎসালয় চিকিৎসাধীন হয়ে আছে আজমলৰ ভূমি উচ্ছেদ কৰি ৰাইজে উলিয়াই ললে ৰাস্তা আজমলে পথ নিৰ্মাণৰ বাবে ৰাইজক ভূমি দান কৰাৰ প্ৰতিশ্ৰুতি দিছিল 15 বছৰ পূৰ্বে প্ৰতিশ্ৰুতি ৰক্ষা নকৰাত দবকাৰ জাবৰা খোৱা ৰাইজে লয় এই সিদ্ধান্ত
উলিয়াবৰ চাহ বাগিচাত পুনৰ বাঘৰ আতংক বাগিচাখনৰ সোণাৰী শাখাত বিচৰণ কৰিছে ঠিকাপতীয়া বাঘে অঞ্চলটোত গোধন ছাগলী নিধন কৰি আহিছে বাঘে বাগিচাখনৰ গাতে লাগি থকা কামাখ্যা সংৰক্ষিত বনাঞ্চলত অৱস্থান বাঘৰ গৰৰ পেছত এবাৰ মাজুলীত নামনিত বাঘৰ আতংক মাজুলীৰ মলুৱাল কলিতা গাঁৱৰ সন্মুখত চাপৰিত বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰিছে ৰাইজে আতংকিত হৈ পৰা ৰাইজে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে শিৱসাগৰ গৌৰীসাগৰৰ পৰা ডিমৌলৈকে বিধ্বস্ত হৈ পৰিছে 37 নং ৰাষ্ট্ৰ ঘাইপথৰ দ দ গাঁত সৃষ্টি হোৱাৰ পিছতো ঘাইপথ উন্নয়ন প্ৰাধিকৰণ নীৰৱ দৰ্শক হৈ থকাত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আটাছু শিৱসাগৰ জিলা সমিতিয়ে জুৰিয়া অৰ্থ সাপ্তাহিক বজাৰত নগাঁও জিলা পৰিষদৰ সভানেত্ৰীৰ আকস্মিক পৰিদৰ্শন বজাৰত অবৈধ নিৰ্মাণৰ বিৰুদ্ধে চলালে জৰীপ বজাৰৰ নলা নৰ্দমাৰ কদৰ্য ৰূপ জাবৰ নিষ্কাশন আদিত ব্যৰ্থ হোৱা লেচিক ৰাইজৰ আগতে ককৰ্থনা জিলা পৰিষদৰ সভানেত্ৰী কংগ্ৰেছ নেতা ৰাহুল গান্ধীক অপমানৰ বিৰুদ্ধে হোজাই মৰাঝাৰত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ ডবকা টাউন আৰু বিন্নাকান্দি ব্লক কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত গণপ্ৰতিবাদ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত অমৃত কলচ যাত্ৰা পৌৰ নিগম এলেকাৰ পৰা সংগ্ৰহ কৰা মাটি নিয়া হয় লতাশিললৈ লতাশিলৰ পৰা উজান বজাৰ পৌৰ নিগম কাৰ্যালয়লৈ নিয়াৰ ব্যৱস্থা দুটা অমৃত কলহ 25 অক্টোবৰত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ নিয়া হ'ব অমৃত কলহ ডিব্ৰুগড়ৰ মহানা ঘাটৰ পৰা খহনীয়াক লৈ চহৰৰ আমোলাপট্টি চাৰিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অৱৰোধ স্থানীয় মহিলাৰ জিঅ' বেগৰ পৰা খহনীয়া প্ৰতিৰোধ কৰাক লৈ অসন্তুষ্টি ৰাইজৰ বোল্টাৰেৰে প্ৰতিৰোধ ব্যৱস্থাৰ উত্তাল প্ৰতিবাদ লিখিত প্ৰতিশ্ৰুতি বিচাৰি প্ৰতিবাদ মাজুলীৰ প্ৰতিভা সন্ধানী পৰীক্ষা পাতি শইকীয়া ডাইনামিক নামৰ সংস্থাৰ কণ কণ ছাত্ৰ ছাত্ৰীক লৈ লৰা ধেমালিৰ অভিযোগ কেইবাটাও পৰীক্ষা কেন্দ্ৰত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি আৰক্ষী উপস্থিতিৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত আৰ্থিক সাহায্য বিতৰণ অনুষ্ঠান এ চি এম এ বি চি এফ আনলা আই পি এ আৰু এছ টি এফৰ প্ৰাক্তন সদস্যসকলৰ আৰ্থিক সাহায্য বিতৰণ অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল বাজার ড্যাম স্টপ সমু দর্শক মই